আপোনালোকক যে কৈছিলোঁ সিদিনাখন ল'ৰাটোৰ ৰিজাল্ট আনিবলৈ যাওঁ বুলি সেইদিনাখন আচলতে ল'ৰাটোৰ ৰিজাল্ট নিদিলে ল'ৰাটোৰ হাতৰ কামখিনিহে চঞ্জি ল'লে আজি আকৌ ওলাইছোঁ ল'ৰাটোৰ ৰিজাল্ট আনিবলৈ মই এয়া ল'ৰাটোৰ ৰিজাল্ট আনিবলৈ গ'লোঁ তেনেকুৱাতে শুনিলোঁ আহি মানে বেয়া খবৰটো মানুহজনৰ পকে এক্সিডেণ্ট এটা হ'ল বুলি ক'লে যিহেতু মই যেনেকৈ আছিলোঁ তেনেকেই মানে আহিবলগীয়া হ'ল আৰু মানে ৰ'বলৈ আৰু মানে কি ক'ম আৰু যেতিয়া কথাষাৰ শুনিছোঁ শুনি পেলাই মানে মই কেনেকৈ দিনো হস্পিটেলত পালোঁহি গমেই নাপালোঁ এয়া মানুহজনৰ মানে ভাই একো আহিছে ভাইটিৰ লগত মই আৰু আহিছোঁ আহি পেলাই মানে এই হস্পিটেলত ভৰ্তি কৰালোহি তেখেতক তাৰপিছত এয়া মই থৈ আহিলোঁ যিহেতু মই ল'ৰা ছোৱালী দুটা অকলে এৰি থৈ গৈছোঁ আহি পেলাই ভাই ভাইটিহঁত আছিলে মই গুচি আহিলোঁ এয়া মই আহি এয়া খিচিৰি বনাইছোঁ এয়া আকৌ পিছদিনাখন দেই মই এয়া মানে বস্তুবোৰ গোটাই লৈছোঁ মানুহজনক মানে লৈ চাম যিহেতু তেওঁ ৰাতি থাকিলে ভাইটিহঁতৰ লগত মই গুচি আহিলোঁ আহি পেলাই এতিয়া মইতো খালোঁৱেই বাৰু মই মানে কি সোধা আলুকৈ দি ভাত খাইছোঁ আৰু তাৰপিছত এয়া মানুহজনলৈ খিচিৰি বনাই মেলি লৈছোঁ মানুহজনৰ কি হ'ল মই সম্পূৰ্ণকৈ কৈ দিওঁ বাৰু যিহেতু মেছেজত সুধি আছে সকলোৱে আৰু ইমানখিনি ৰিপ্লাই দি থাকিবলৈও সকলোকে হয়তো মনো নাযায় বাৰু মানে মানুহজনে গছ কাটিবলৈ গৈছিলে ওচৰৰ মানুহৰ ঘৰত গছ কাটিবলৈ যাওঁতে মানুহজনে কটা নাই অৱশ্যে এই মানে যে মানুহজনে গছ ৰছীডালহে টানিছিলে বেলেগহে কাটিছিলে কিন্তু দেই কিন্তু ৰছীডাল মানে যিফালে গছডাল আহিব বুলি ভাবিছিলে সেইটো ছাইডে নাহিলে গছডাল বেলেগ এফালে গ'লকৈ আৰু ৰছীডালে মানুহজনক তাৰমানে গাত মেৰিয়াই ধৰিলে আৰু চোঁচোৰাই লৈ গ'ল তেনেকুৱাতে মানুহজনৰ শৰীৰত অকণমান আঘাত পালে দাঁততো দুখ পালে দাঁতো ভাগিলে সেয়েহে মানে অকণমান কষ্ট হ'ল মানে চিভিলত ভৰ্তি হৈ থাকিবলগীয়া হ'ল মই আকৌ এয়া ৰাতিপুৱা যাবলৈ মেলি ওলাইছোঁ মানে গৰু ছাগলীকেইটাও জাষ্ট মাৰি থৈ গৈছোঁ যিহেতু ছোৱালীজনীয়ে সকলোখিনি দায়িত্ব নোৱাৰে তাইক চম্ভালিব তাইক যিহেতু নিদোৱে বাৰু অকলে ময়ে কৰোঁ এয়া সকলোখিনি কৰি মেলি আজৰি হৈ লৈছোঁ ময়ো এয়া ভাতকেইটা মই ল'ৰাটোকো দিলোঁ ময়ো ইয়াৰ ল'ৰালৈকে মানে মই বহাই নাই উঠিয়ে উঠিয়ে ভাতকেইটা খাইছোঁ তাৰপিছত ল'ৰাটোক গৈছোঁ বোলো তুমি যাবা নেকি তাৰ সি ঠুণ্ঠুনাই আছে সিও বাপেকৰ ওচৰলৈ যায় তাক ক'লোঁ যে মই তুমি খুৰাৰ লগতে যাবা ময়ে গৈ আহোঁগৈ ৰাতি ৰাতিটো কেনেকৈ পাৰ কৰিলোঁ নিজে নাজানো আৰু দেই ৰাতি যিহেতু টোপনিও নহ'ল নগ'লে আৰু মানুহ এজন ঘৰত নাথাকিলে টোপনিটো টোপনিটো নধৰে বাৰু মোৰ আৰু খাবলৈও মন নগ'লে মানে কেনেকৈ ৰাতিটো মানে চকু মেলি মেলি পাৰ কৰালোঁ বুলি ক'ব লাগে তেনেকেই যেনে তেনে ৰাতিটো ৰাতিপুৱাইছে আৰু মই ৰাতিপুৱা মাতটো উঠি নিজৰ কামত নিজে লাগিছোঁ সেইকাৰণে আজিয়ে কালি আপোনালোকক সম্পূৰ্ণকৈ ছাপৰ্ট কৰিব পৰা নাছিলোঁ এতিয়া মই এয়া আহি চিট মানে মানুহজনৰ ওচৰত পালোহি যিহেতু চিলাইন বেজি দি আছে তাৰপিছত ডাক্তৰে আহি ক'লেহি যে একো দিগদাৰ নাই আজি ৰিলিজ কৰি লৈ যাব পাৰিবা সেইকাৰণে মই সকলো পৰামৰ্শ মতে এয়া মই ৰিলিজ কৰি লৈ আনিলোঁ আনি পেলাই এয়া মই গৰম পানী সেক দিবলৈ কৈছে এয়া শেষ দিবলৈ লৈছোঁ আৰু এয়া খিচিৰি বনাই আনিলোঁ আকৌ মানুহজনক খিচিৰি বনাবলৈ এয়া তেখেতক দিওঁ খাবলৈ তাৰপিছত আমি খাম তেখেতক এইকেইদিন অকণমান প্ৰতিপাল কৰি দিওঁ আৰু তাৰপিছত যদিও অকণমান ভাল হ'ব তেতিয়া বেলেগ টান ভাত দিম আৰু খাবলৈ ভিডিঅ'টো ইমানেই আৰু দেই বৰ বিশেষ দীঘল নাই কৰা অকণমান দীঘলেই হ'ল বাৰু যিহেতু কথাখিনি কৈ দিলোঁ আপোনালোকে সুধি আছিলে কাৰণে তেতিয়াহ'লে আজিলৈ আহিলোঁ বাই আজি কাইলৈ পৰা বা আজি ৰাতিপুৱা মই সকলোকে ছাপৰ্ট কৰিম কোনেও যাতে বেয়া নাপায় আজিলৈ আহিলোঁ বাই দেই